নমস্কাৰ, মই মীনা বৰাই নেচাৰ্চনেছ চেনেলৰ পৰা পুনৰ এটি সৰু ভিডিঅ'লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। মোৰ অতি প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোকে ভালে থকাটোৱে মই সদায় ভগৱানৰ ওচৰত প্ৰাৰ্থনা জনাওঁ। আজিৰ এই ভিডিঅ'টো আপোনালোক সকলোৱে চাই মোক সহায় আৰু সহযোগিতা কৰিব বুলি বহুত আশা কৰিলোঁ। আপোনালোকৰ মৰম আৰু আশীৰ্বাদৰ অবিহনে মই আগবাঢ়ি যাব নোৱাৰিম। মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল, মোক কমেণ্টযোগে সুধি আছিলে যে মোৰ ফুলনিত থকা পদুমজোপাৰ আপডেট দিবলৈ। যিজোপা পদুম মই কাটিং কৰি এটা টিঙত লগাই দিছিলোঁ, সেই পদুমজোপা কেনে অৱস্থাত আছে আজি মই আপোনালোকৰ লগত শ্বেয়াৰ কৰিব খুজিছোঁ। লগতে সেই বন্ধুজনকো বহুত বহুত ধন্যবাদ জনাইছোঁ তেওঁ মোৰ পদুমজোপা পুনৰ চাম বুলি কোৱাৰ বাবে। আহকচোন পদুমজোপাৰ ওচৰলৈ যাওঁ, লগতে চাওকচোন এইটো টাবত এইজোপা জলকীয়া ইমান ধুনীয়াকৈ হৈছে। সেয়ে ভাবিলোঁ অকণমান আপোনালোকক ফুলনিখনিৰো অকণমান আভাস দিওঁ। চাওকচোন ইমান ধুনীয়া হৈ আছে ফুলনিখনি, এয়া চাওক। প্ৰিয় বন্ধু বান্ধৱীসকল, চাওকচোন মোৰ পদুমজোপা ইমান ধুনীয়া হৈ আছে, এয়া আপোনালোকক দেখুৱাব খুজিলোঁ। আৰু কাটিং হিচাপে লগাই থোৱা এই টিংটোত চাওক, এয়া পদুমজোপাৰ পাতবোৰ ইমান ধুনীয়া হৈছে, এয়া চাওক। ধুনীয়াকৈ এই পদুমজোপাৰ পাতবোৰ হৈ গৈছে, আপোনালোকক দেখুৱাইছোঁ। আৰু এইটো পাত চাওক ইমান দূৰলৈ আগবাঢ়ি গৈছে। মোৰ বন্ধুজনে মোৰ কমেণ্ট যোগে সোধাৰ বাবে মই ভাবিলোঁ আজি মই মোৰ পদুমজোপাৰ আপডেট আপোনালোকক দিওঁ। লগতে পদুমজোপা যিবোৰ পাত নষ্ট হৈ গৈছে সেইবোৰো অকণমান চাফা কৰি আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। এয়া চাওক, এইটো পাত চাওক, দেখিবলৈ ইমান ধুনীয়া লাগিছে। ইয়া নতুনকৈ ওলাইছে, বহুত ভাল লাগিছে। ইমান ধুনীয়াকৈ হৈ গৈছে পদুমজোপা, এয়া কাটিঙৰ দ্বাৰা লগাই দিয়া পদুমজোপা। এজোপা পদুমৰ পৰাই মই কাটিং কৰি এইজোপাত লগাইছিলোঁ। মই ভিডিঅ' দিছিলোঁ কাটিং কৰাৰ অৱস্থাত আৰু কেনেদৰে লগাইছিলোঁ, সেয়াও মই ভিডিঅ' যোগেদি আপোনালোকক দেখুৱাইছিলোঁ। সেইবাবে মোৰ সেই বন্ধুজনে বাৰে বাৰে কৈ আছিলে যে পদুমজোপাৰ আপডেট দিব লাগে। আজি সেইবাবে মই নতুনকৈ লগাই দিয়া কাটিঙৰ পদুমজোপা আপডেট মই মোৰ বন্ধুজনলৈ আগবঢ়ালোঁ। এয়া চাওক, দেখিবলৈ ধুনীয়া হৈ আছে। চাওকচোন এয়া পাতবোৰ কেনেদৰে শুকাই শুকাই গৈছে, পচি গৈছে আৰু এইবোৰ শেলাই হৈছে। এইবোৰ মই অলপমান ভাবিছোঁ আজি চাফা কৰি দিওঁ। বহুত দিনে হ'ল পদুমজোপা ওচৰলৈ আহিবলৈ মই সময়ে পোৱা নাছিলোঁ। এয়া চাওক, এনেদৰে বহুত লেতেৰা হৈছে এইবোৰ। এইবোৰ অকণমান চাফা কৰি দিওঁ। এয়া চাওক, কিছুমান পাত এনেদৰে পচি যায়, আৰু পচিটো যাবই নহয় জানো। এটা পাত পচিব, এটা পাত আহিব নতুনকৈ। এইবোৰ অৱশ্যে এনেদৰে চাফা কৰি থাকিব লাগে। এয়া এনেদৰে চাফা কৰি থাকিব লাগে, তেতিয়া আৰু পদুমজোপা দেখিবলৈ ধুনীয়া হৈ থাকে। আৰু এই পাতবোৰ যদি ইয়াতো থাকি যায় কোনো কথা নাই, তথাপিও সৰু হৈছে ন টাবটো, সেইকাৰণে মই এনেদৰে মাজে মাজে চাফা কৰি থাকোঁ। এয়া চাওক ইমান ধুনীয়াকৈ এয়া পদুমৰ পুল ধুনীয়া পাত আহিছে, কিন্তু পচা পাতবিলাকে নতুবা ডাঙৰ ডাঙৰ পাতবিলাকে ঢাকি ৰাখিছে। এয়া চাফা কৰি দিওঁ মই। এনেকৈ ধুনীয়াকৈ যে পদুমৰ কাটিং লগাব পৰা যায়, মই লগাই চালোঁ আৰু ধুনীয়াকৈ হৈ গ'ল মোৰ কাটিঙৰ পুলিটো, নহয়নে বাৰু? এনেদৰে চাওক, পাতটি ইমান ধুনীয়া লাগিছে। এইটো ইমান ডাঙৰকৈ গৈছে, আৰু এইটো আৰু এজোপাও কিন্তু অলপমান এয়া শেলাই হৈছে দেই, এয়া টিঙত শেলাই হৈছে। ইমান ধুনীয়াকৈ পাতকেইটা হৈছে, দেখিবলৈ মৰম লাগিছে। এইখিনি মই ইয়াতে থৈ থৈ গৈছোঁ। এইখিনি মই এনেদৰে চাফা কৰি দিওঁ। এয়া বৰষুণ পালে কিন্তু পদুমজোপা বহুত ধুনীয়া হৈ উঠে।
এতিয়া অবশ্যে মোৰ পদুম জুপাত কলি অহা নাই যেতিয়া কলি আহিব তেতিয়া মই আপোনালোকক পুনৰ দেখুৱাই দিম এই পাতটো অকণমান এনেদৰে কাটি দিওঁ কেচিখনে দি গুটি পাতটো উঠাই দিবলৈ বেয়া লাগিছে সেই কাৰণে মই কেচিখনে দিয়ে অকণমান কাটি দিলোঁ এটো পাতটো এনেদৰে যিখিনি বেয়া হৈছে সেইখিনি অটৰাই দিওঁ আৰু এটো পাতটো এনেদৰে থলোঁ এনেদৰে যেতিয়া টাবত লগোৱা যায় তেতিয়া যতন লৈ থাকিব লাগে যোৱাবাৰ বৰ ধুনীয়াকৈ ফুলিছিলে পদুমজোপা মই ভিডিঅ' দিছিলোঁ ফুলোঁতে যদি এইবাৰো ফুলে তেতিয়া নিশ্চয় মই আপোনালোকক মোৰ পদুম ফুলৰ ভিডিঅ' দিম বৰ্তমানলৈ মই মোৰ ফুলজোপাত কলি দেখা নাই হয়তোবা কলি আহিবও পাৰে নাহিবও পাৰে মই ইমান এটা নাজানো এয়া চাওঁ এতিয়া মই এইখিনি ধুনীয়াকৈ চাফা কৰি দিলোঁ এই পাতটো কাটি দিওঁ এতিয়া চাওক চাফা কৰি দিয়াৰ পিছত পদুমজোপা দেখিবলৈ ধুনীয়া লাগিছে মোৰ অতি প্ৰিয় বন্ধু বান্ধৱীসকল আপোনালোকে যদি আজি মোৰ এই ভিডিঅ'টি চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব নতুনকৈ চাই থকা বন্ধু বান্ধৱীসকলে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবলৈ একেবাৰে নাপাহৰিব আপোনালোকৰ মৰম আশীৰ্বাদৰ অবিহনে আগবাঢ়ি যোৱাটো একেবাৰে সম্ভৱ নহয় পুনৰ এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে আজিলৈ মই আপোনালোকৰ ওচৰৰ পৰা আহিব খুজিছোঁ সকলোকে ভিডিঅ'টি চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ জনালোঁ।